বাৰিষা কালত কৰিব পৰা এবিধ ভাল জিকা হাইব্ৰিড কোম্পানীৰ নাম হৈছে ইষ্ট ৱেষ্ট ইণ্টাৰনেশ্যনেল চিডৰ ৰামা F1। এই জিকাবিধ অধিক আৰু বহুত ভাল ফলৰ উৎপাদন দিব পৰা জিকাৰ জাত। বাৰিষাত কৰিব পৰা এই জাতবিধ জেকা মাটি সহ্য কৰিব পাৰে আৰু চাইজবোৰ ক'ব গ'লে মধ্যমা দীঘল, ফলবোৰ সেউজীয়া, 1 ফুট ওচৰা-উচৰি হয় আৰু 4 বা 5 চেণ্টিমিটাৰ বহল হয় আৰু ওজন 150 পৰা 250 গ্ৰাম লৈকে যায়। এটা জিকাৰ চাইজ 150 পৰা 250 গ্ৰাম লৈকে যায় আৰু ফল অতি সোনকালে ফুলে। কমেও 40-45 দিনৰ ভিতৰত আপোনালোকে ফলটো ছিঙিব পাৰে। আৰু যদি পেকেটটো পাছফালে আমি চাব যাওঁ, ইয়াত লিখা আছে, আপোনালোকে চাব পাৰে, কাইন F1 হাইব্ৰিড ৰিচ গ্ৰাউণ্ড। F1 হাইব্ৰিড হয়, ভেৰাইটি ৰামা। নেট ৱেট লিখা আছে 5 গ্ৰাম আৰু য'ত এই পেকেটটোত আছে আপোনালোকৰ 40টা গুটি। এই পেকেটটোত মানে আপোনালোকৰ 40টা গুটি আছে। 5 গ্ৰামৰ পেকেট হয়, 40টা গুটি আপোনালোকে পাব। তাৰপিছত ইয়াত ডেট অফ পেকেজিং টেষ্ট এইবোৰ লিখা আছে, চাই ল'ব আপোনালোকে ভেলিডটো। কিনোতে সদায় আপোনালোকে এইবোৰ চাই ল'ব। তাৰপিছত MRP যদি আমি ক'ব যাওঁ, ইয়াত 112 টকা লিখা আছে। এইটো আপোনালোকে বীজ ভাণ্ডাৰ দোকানত 90 টকা 100 টকাৰ ভিতৰত মাৰ্কেটত পাই যাব। কাণ্ট্ৰি অফ অৰিজিন মানে অৰিজিন ক'ত বনাইছিলে, ফিলিপিন দেশত বনোৱা হৈছিলে। তাৰপিছত এইবোৰ লিখা আছে, তাৰপৰা চাব পাৰে। খুব এটা ভাল কোম্পানী হয় ইষ্ট ৱেষ্ট ইণ্টাৰনেশ্যনেল F1 হাইব্ৰিড ৰামা। আপোনালোকে যদি এতিয়া জিকা খেতি বাৰিষা কালত কৰিব বিচাৰে, এতিয়া মাৰ্চৰ মাজভাগৰ পৰা আপোনালোকে এই ৰামা F1 আপোনালোকে খেতি আৰম্ভ কৰিব পাৰে। এই ৰামা F1 হাইব্ৰিড গুটিটো আপোনালোকে মাৰ্চ মাহৰ পৰা, মাৰ্চৰ লাষ্টৰ ফালৰ পৰা, মানে এতিয়াৰ পৰা কৰিব পাৰে। মাৰ্চৰ মাজভাগৰ পৰা একদম জুন জুলাইলৈকে আপোনালোকে কৰিব পাৰে। এই বাৰিষা কালৰ পৰা আপোনালোকে এই ৰামা F1টো কৰিব পাৰে। ইয়াৰ নিচিনা ছেম আৰু এটা আছে, ইষ্ট ৱেষ্ট ইণ্টাৰনেশ্যনেল কোম্পানী হয়, সেইটো মালিকা F1 বুলি কয়। সেইটো টাইম এতিয়া গ'ল আৰু মাৰ্চৰ লাষ্টলৈকে সেইটো কৰিব পাৰে। এপ্ৰিল মাহৰ পৰা কৰিলে বৰ এটা ভাল নহ'ব, মানে আপোনালোকে কৰোঁ বুলিলে কৰিব পাৰে, খালি ভবাৰ দৰে ফল নাপাব। 10টা লাগিব লগা ঠাইত আপোনালোকে 4-5টা লাগিব, তেনেকুৱা। খালি এতিয়া এইটো সময়ত আপোনালোকে বাৰিষা কালত কৰোঁ বুলি ক'লে ৰামা F1টো কৰিব পাৰে। খুব ধুনীয়া হয় জিকাটো, খাবলৈও সোৱাদ হয়, মিঠা হ'ব। চাইজবোৰ বৰ দীঘলো নহয়, সৰু নহয়, জোখা হ'ব। যদি এতিয়া বাৰিষা কালত আপোনালোকে জিকা খেতি কৰিম বুলি ভাবিছে, আপোনালোকে এতিয়া আৰম্ভ কৰি দিব পাৰে।